নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, আপোনালোক আটাইকে আমাৰ চেনেল আসামলৈ স্বাগতম জনাইছোঁ। আপোনালোকৰ বহুত অপেক্ষাৰ অন্তত আসাম ডাইৰ ৰিক্ৰুটমেণ্টৰ 26,000 পোষ্টৰ গ্ৰেড 4 যিকেইটা পোষ্ট আছিল তাৰ এডমিট কাৰ্ড আজি মুকলি কৰা হৈছে। আপোনালোকে অতি সহজে নিজৰ স্মাৰ্টফোনত এডমিট কাৰ্ডসমূহ কিদৰে ডাউনলোড কৰিব পাৰিব ষ্টেপ বাই ষ্টেপ আপোনালোকক মই ভিডিঅ'ৰ জৰিয়তে জনাম। গতিকে অলপো স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাওক। ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত এটা লিংক দিম, তাত গৈ আপোনালোকে ক্লিক কৰিলে এই পেজটো খোল খাব। তাৰপাছত লাহে লাহে স্ক্ৰল কৰিলে ইনফৰ্মেশ্যনবোৰ পাই যাব। গ্ৰেড 3 এক্সাম যিহেতু 28 আগষ্টত হ'ব, তেন্তে তাৰ এডমিট কাৰ্ড দেৰিকৈ মুকলি হ'ব। আৰু কেতিয়া কেনেকৈ মুকলি হয় খবৰটো পাবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক। আপোনালোকৰ গ্ৰেড 4 যিসকলে ক্লাছ 10 লেভেলৰ পোষ্টৰ কাৰণে এপ্লাই কৰিছিলে তেখেতসকলৰ এক্সাম হ'ব ৰাতিপুৱা 10 বজাৰ পৰা 12টা বজালৈকে। আৰু যিখিনি হাই ছেকেণ্ডেৰী লেভেলৰ কাৰণে এপ্লাই কৰিছিলে তেখেতসকলৰ এক্সাম হ'ব আবেলি 2 বজাৰ পৰা 4 বজালৈকে। তাৰপিছত আপোনালোকক ইয়াতে চিলেবাছখিনি দি দিছে, ভালকৈ চাই ল'ব। ইংলিছ, ছ'চিয়েল ষ্টাডি, মেথমেটিক্স, জেনেৰেল নলেজ এইখিনি আপোনালোকৰ আহি যাব। আপোনালোকে এইখিনি ভালকৈ অধ্যয়ন কৰক আৰু কেইদিনমানহে সময় আছে। এই পেজটোত আপোনালোকে লাহে লাহে তললৈ স্ক্ৰল কৰি আহিলে ডাউনলোড এডমিট কাৰ্ড বুলি এটা লিংক আপোনালোকে দেখাব। ক্লিক হেয়াৰ বুলি তাতে থাকিব, আপোনালোকে তাতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পাছত আপোনালোকৰ আগত এটা নতুন পেজ খোল খাব। তালৈ আহিলে আপোনালোকে দেখিব নিউ আপডেট বুলি কিছুমান আপোনালোকৰ এটা আপডেট আছে। তললৈ আহি পেলাই আপোনালোকে এবাৰ চাওক। প্লিজ লগ ইন এণ্ড ডাউনলোড দ্য এডমিট কাৰ্ড বুলি আপোনালোকে দেখা পাইছে খুব সম্ভৱ। তাৰপিছত আপোনালোকে ওপৰলৈ যাওক, ওপৰলৈ গৈ পেলাই লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। এতিয়া আপোনালোকে আপোনালোকৰ এপ্লিকেশ্যন ID আৰু পাছৱৰ্ড দি পেলাই লগ ইন কৰি পেলাই আপোনালোকৰ নিজৰ এডমিটসমূহ ডাউনলোড কৰিব পাৰিব। আপোনালোকে যেতিয়া গ্ৰেড 4 পোষ্টৰ কাৰণে এপ্লাই কৰিছিলে এখন একনলেজমেণ্ট ৰিচিপ্ট হয়তো পাই গৈছিলে। সেই ৰিচিপ্টখনত আপোনালোকৰ এপ্লিকেশ্যন নাম্বাৰটো থাকিব। সেই নাম্বাৰটোৰ সহায়ত আপোনালোকে লগ ইন কৰি পেলাই আপোনালোকৰ নিজৰ এডমিটসমূহ ডাউনলোড কৰিব পাৰিব। যদি ভিডিঅ'টো চাই অলপ হ'লেও উপকৃত হৈছে, প্লিজ আমাৰ চেনেলটো লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ধন্যবাদ।